আজি মই আপোনালোকক মোৰ চেনেল অভিজ্ঞতাৰ জৰিয়তে এটা বেবী সুট কেনেকৈ তৈয়াৰ কৰে তাকে দেখুৱাব খুজিছোঁ। আকৌ এদিনতে মেচিনৰ সহায়ত মই বনাম সেইটো। ভিডিঅ'টো অলপ দীঘলীয়া হ'ব, সেইটো কাৰণে মই দুটা খণ্ডত দেখাম। প্ৰথম খণ্ডটো ওপৰৰ পাৰ্টটো চুৱেটাৰটো আৰু দ্বিতীয়টো খণ্ডত মই তলৰ পেণ্টটো দেখাম। মোৰ ঘৰত থকা নিটিং মেচিনটোত চুৱেটাৰ গুঠিবৰ কাৰণে লগতে কিছুমান বস্তু দিছে। ঘৰ ধৰিবৰ কাৰণে এনেকুৱা নিডিল বুলিয়ে কম মই, এনেকুৱা নিডিল বিভিন্ন ধৰণৰ নিডিল দিছে। এই শলা ঘৰ উঠাবৰ কাৰণে চেইনটালি এনেকুৱা শলাৰ টাইপৰ নিডিল দিছে। ৱেট দিছে এইকেইটা তললৈ বস্তুটো ওলমাই ৰাখিবৰ কাৰণে। ব্ৰাছডাল দি চাফা কৰিবৰ কাৰণে এই ঘৰখিনি এনেকুৱা ব্ৰাছ মিলাল দিছে। এইকেইটা বস্তু মেচিনটোৰ লগত দিয়া থাকে। মেচিনত সদায় চুৱেটাৰ গুঠিবৰ কাৰণে আগতীয়াকৈ এটুকুৰা ঊলৰ গুঠি থোৱা কাপোৰৰ টুকুৰা লাগিব। ময়ো এই মেচিনত সদায় চুৱেটাৰ গুঠিবৰ লগত দৰকাৰ হয় কাৰণে এনেকুৱা বগা এটুকুৰা গুঠি থৈছোঁ। এই বগা টুকুৰাতে মই ঘৰ ধৰিম। মই আজি গুঠিবলৈ লোৱা চুৱেটাৰটোৰ ৰিপটো এঘৰ ওলটা আৰু এঘৰ চিধা কৰিম। সেইকাৰণে মই এটা এটা ঘৰ এৰি ঘৰবিলাক ধৰি গৈছোঁ। তাৰপিছত মই চেইন টানি দিলে এঘৰ ওলটা আৰু এঘৰ চিধা হৈ যাব ৰিপটো। এইটো ঘৰটো ধৰোঁতে এই ঊলডোখৰ ওপৰলৈ উঠি গ'লে মোৰ গোঁঠাত কষ্ট হয়, সেইকাৰণে এনেকুৱা বিভিন্ন ধৰণৰ মোৰ ৱেট দিছে। এই ৱেটটো দি মই ইয়াত লগাই থওঁ যাতে ঘৰটোৱে সৈতে কাপোৰখন তললৈ পাওঁ। সদায় মই প্ৰথমতে চুৱেটাৰ গুঠোঁতে ইয়াত এডাল বেলেগ ৰঙৰ সূতা দি পেলাই এশলা গুঠি ল'ব লাগে, কাৰণ তেতিয়া সেই সূতাডাল যেতিয়া মই টানি দিম তেতিয়া এই তলত মই ধৰি থোৱা এই বগা ঊলৰ সূতা ঊলডোখৰ ফুল খাই যাব আৰু চুৱেটাৰটো বেলেগ হৈ ওলাই যাব। মোৰ এই বগা অংশডোখৰ চুৱেটাৰটোৰ পৰা এৰ খাই যাবৰ কাৰণেই মই এই হালধীয়া সূতাডাল দি প্ৰথমতে এশলা গুঠি ল'লোঁ। তাৰপিছত এটা ঘৰ এৰি এটা ঘৰ যিহেতু মই কৰিম, এঘৰ ওলোটা এঘৰ চিধা, সেইকাৰণে মই এঘৰ এঘৰ পিছলৈ দিছিলোঁ। তিনিশলা মৰাৰ পিছত মই গোটেইখিনি ঘৰ আগলৈ দি দিলোঁ এতিয়া। আৰু মই ৰিপটো চুৱেটাৰটো ইমানটো ডাঙৰেই কৰিম বুলি ভাবিলোঁ আৰু বিছশলা গুঠি মই ইয়াত ৰিপটো গুঠিম এতিয়া। সাধাৰণতে মেচিনত গুঠিলে ওলটা ছাইডটো আমাৰ সন্মুখৰ ফালে হয় আৰু চিধা ছাইডটো আমাৰ অপজিট ছাইডত হয়। এতিয়া মই ৰিপটো এঘৰ ওলোটা এঘৰ চিধা দিম, সেইকাৰণে তলতেই গুঠোঁতে মই তিনিটা তিনিটা ঘৰ যেতিয়া শলা গুঠিলোঁ এটা এটা ঘৰ এৰি গৈছিলোঁ। এতিয়া মই এই এৰি যোৱা এই ঘৰটোতে মই ঘৰটো খুলি চেইন টানি দিলে মোৰ এঘৰ ওলোটা এঘৰ চিধাৰ ডিজাইনটো হ'ব। আপোনালোকে চাওক মই কেনেকৈ এইটো গুঠি দিলে মোৰ এঘৰ ওলোটা এঘৰ চিধা হ'ব। এতিয়া মই এঘৰ এৰি এঘৰ খুলি দিছোঁ। খুলি দি মই এইটো চেইন টানি দিলে এঘৰ ওলোটা এঘৰ চিধাৰ ৰিপটোৰ ডিজাইনটো মোৰ হৈ যাব। এনেকৈয়ে চেইনডাল টানিব লাগে। চেইন টানি দিয়াৰ পিছত এনেকুৱাকৈ ৰিপটো হ'ব এঘৰ ওলোটা এঘৰ চিধা। মই গোটেই চুৱেটাৰটো দুটা ৰং ব্যৱহাৰ কৰিম, সেইকাৰণে ৰিপটোতো দুটা ৰং ব্যৱহাৰ কৰিছোঁ। এইটো ৰিপটো মোৰ হৈ গ'ল। ৰিপটো হোৱাৰ পিছতে এতিয়া মই ওপৰটো গুঠিম, এটা সৰু ডিজাইনেৰে মই আৰম্ভ কৰিম। এইটো মোৰ এটা সৰুকৈ ডিজাইন উঠি গ'ল, বৰফি ডিজাইন হৈছে এইটো। এনেকেই মই চুৱেটাৰটো গুঠিম।
sweater tu moi ye hat bhangisu hat bhangar pray moi dui ta rong use kori jam dukhola komola rong tu dukhola kola rong